নমস্কাৰ আজি আমি আৰম্ভ কৰিছোঁ কাৰেণ্ট এফেয়াৰ্ছ অফ আসাম এণ্ড ইণ্ডিয়াৰ বিষয়ে আশা কৰোঁ আপোনালোকে আমাৰ ভিডিঅ'বিলাক ভাল পাইছে আৰু আগতে আপোনালোকৰ বহুখিনি মই টিচিং এপ্টিটিউডৰ ভিডিঅ' বনাই থৈছোঁ বহুতে কৈ আছে টিচিং এপ্টিটিউডৰ ভিডিঅ' লাগে কিন্তু অলৰেডি আমি 2018 পৰা 2024 লৈকে ভিডিঅ' বনোৱা আছে সেইখিনি এমাহৰ আগতে আপোনালোকে প্লেলিষ্টত গৈ ভালদৰে চাব তাতে গোটেইখিনি ভিডিঅ'ছ পাব আজি আমি প্ৰথম প্ৰশ্নটো লৈছোঁ প্ৰথম প্ৰশ্নটো হৈছে হুইচ চিটি উইল হোষ্ট দ্য নেক্সট সামাৰ অলিম্পিক্স যেটো আমাৰ নেক্সট সামাৰ অলিম্পিক হ'ব হেয়া ক'ত অনুষ্ঠিত হ'ব সুধিছে ইয়াৰে অপশ্যনসমূহৰ ভিতৰত অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট ওৱান লছ এঞ্জেলেছ তাতে আমাৰ যিটো আমাৰ নেক্সট সামাৰ অলিম্পিক হ'ব হেয়া হ'ব আৰু আমি অলৰেডি জানো যে 2024ত ক'ত হৈ গৈছিল হেয়া হৈছে পেৰিছত আৰু কেতিয়াবা এইটো নুহুদি আমাৰ নেক্সটটো নুহুদি তাৰ পাছৰটো সুধে 2028ত হ'ব আমাৰ নেক্সটটো এইটো হ'ব আমাৰ লছ এঞ্জেলেছ তাৰ পাছতে আমাৰ 2032ত হ'ব ক'ত হেয়াও আহিব সুধে কেতিয়াবা লাষ্ট টাইম আমাৰ এছআই পেপাৰখনত এনেকুৱা ধৰণৰ এটা সুধিছিলে তাৰ দুবছৰ পাছৰ কথা সুধিছিলে তো এয়া হৈছে ব্ৰিছবন অষ্ট্ৰেলিয়াত নেক্সট কুৱেশ্যনটো হৈছে হাউ মেনি মেডেলছ ডিড ইণ্ডিয়া উইন এট দ্য পেৰিছ 2024 অলিম্পিক্স ভাৰতবৰ্ষই কেইটা মেডেল জিকিছে সুধিছে 2024 চনৰ পেৰিছ অলিম্পিকত এয়া হৈছে অপশ্যন নম্বৰ বি 6 মেডেলছ আৰু 6 মেডেলছৰ ভিতৰত ইয়াৰে এটা আছিল চিলভাৰ আৰু বাকী 5টা আছিল ব্ৰঞ্জৰ মেডেল Question number 3 How many medals did Manu Bhaker win and what was her achievement? তে Manu Bhaker কেইটা মেডেল জিকিছিল সুধিছে আৰু তেওঁৰ এচিভমেণ্ট কি আছিল সুধিছে আমি সকলোৱে জানো তেওঁ কি হৈছিল দুটা মেডেল জিকিছিল অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান আৰু লগতে তেওঁ কি আছিল ফাৰ্ষ্ট ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়ান উইমেন টু উইন 2 মেডেলছ ইন ওৱান অলিম্পিক এটা অলিম্পিকতে তেওঁ দুটাকৈ মেডেল জিকিবলৈ সক্ষম হৈছিল নেক্সট কুৱেশ্যনটো হৈছে মেটছ দ্য ফলোয়িং ইণ্ডিয়ান অলিম্পিক এথলিটছ এণ্ড দেয়াৰ স্পৰ্টছ এইটো বহুত বেছি ইম্পৰ্টেণ্ট হয় আপোনালোকে দেখিব যে লাষ্ট এইবিলাক প্ৰিভিয়াছ ইয়েৰ পেপাৰ অলৰেডি মই ডিছকাছ কৰিছোঁ তাতো দেখিব এনেকুৱা ধৰণৰ কুৱেশ্যন আহে কিন্তু সেই অলিম্পিক এথলিটছবিলাকৰ নামটো বেলেগ আছিলে এতিয়া নতুনবিলাক নাম হৈছে ইয়াৰে আপুনি কোনটো এথলিট কোনজন এথলিট কোনটো স্পৰ্টছৰ লগত জড়িত মানু ভাক্কৰ সেইটো কি হৈছে ইয়াতে হ'ব আমি জানোৱে তেওঁ শ্বুটিঙৰ লগত ৰিলেটেড হয় নীৰজ চোপ্ৰা কি হ'ব এ বি টু তেওঁ জেভলিন থ্ৰ' ইয়াতে মানে মই পূৰা দি দিছোঁ দেই খেলি মেলিকৈ দিয়া নাই কিন্তু পৰীক্ষাত খেলি মেলিকৈ আহিব জানিবৰ কাৰণে মই আপোনালোকক পোনে পোনে দি দিছোঁ স্বপ্নীল কুশালে তেওঁ হৈছে ৰাইফল শ্বুটিঙৰ লগত জড়িত লক্ষ্য সেন বহুত ইম্পৰ্টেণ্ট হয় বেডমিণ্টনৰ লগত ৰিলেটেড কেতিয়াবা এনেকৈ নুসুধি লক্ষ্য সেন ইজ ৰিলেটেড টু এনেকৈও আহিব পাৰে তো লক্ষ্য সেন কিহৰ লগত জড়িত এনেকৈও আহিব পাৰে নেক্সট হৈছে আৰমান চেৰাৱত তেওঁ হৈছে ৰেছলাৰ আৰু সৰবজিত সিং তেওঁ হৈছে শ্বুটিঙৰ লগত ৰিলেটেড এতিয়া বহুতে সৰবজিত সিং নামটো হয়তো শুনা নাই বা শুনিলেও মানে ইমান বেছি কেতিয়াবা তেওঁ চৰ্চাত অহা নাই এই সৰবজিত সিঙে মানু ভাক্কাৰৰ লগত যিটো পাইছিলে যে আমাৰ পিষ্টল যিটো ডাবলছত তেওঁ মানু ভাক্কাৰৰ লগত জিকিছিল সেইকাৰণে হৈছে তেওঁ কিহৰ শ্বুটিঙৰ লগত যিটো মানু ভাক্কাৰৰ শ্বুটিঙৰ লগত ৰিলেটেড হয় আৰু সৰবজিত সিং তেওঁ শ্বুটিঙৰ লগত ৰিলেটেড হয় ইয়াতে গোটেইকেইটা মিলি আছে যিহেতু A1 P2 এনেকৈ মিলাই থোৱা আছে কিন্তু পৰীক্ষাত এনেকৈ নাহে পৰীক্ষাত আপোনালোকক খেলি মেলি দিব মনু ভাক্কৰ এইফালে বেডমিণ্টন দি দিব পাৰে তো সেইকাৰণে গোটেইকেইটা স্পৰ্টছ হয় আৰু তাৰ ৰিলেটেড যিবিলাক আমাৰ মানুহ হয় বা এথলিট হয় তেওঁলোকক আপোনালোকে ভালদৰে চাই যাব এইটো এটা কুৱেশ্যন আপুনি আশা কৰিবই পাৰে নহ'লে এনেকৈ নাহিলেও কোনোবা এটা দি দিব যে এইটো স্পৰ্টছৰ লগত কোন জড়িত এনেকুৱা ধৰণৰ বা এইজন ব্যক্তি কোনটো স্পৰ্টছৰ লগত জড়িত নেক্সট কুৱেশ্যনটো হৈছে ইয়াতে দিছে ন এইটো লাষ্ট টাইম কোনোবাখন পেপাৰত আহিছিলে ইয়াতে কৈছে এট পেৰিছ 2024 অলিম্পিক্স মানু ভাক্কাৰ ওৱান ব্ৰঞ্জ মেডেলছ ইন হুইচ অফ দ্য ফলোয়িং ইভেণ্টছ এতিয়া আমি গম পাওঁ যে তেওঁ দুটা মই অলৰেডি কৈছোঁ দুটা তেওঁ আমাৰ মেডেল জিকিছে তেতিয়াহ'লে কোন দুটা ইভেণ্টৰ লগত জড়িত ইয়াৰে আমি যদি অপশ্যনবিলাক চাওঁ প্ৰথমতে আমাৰ অপশ্যন নম্বৰ 2 তাত কি আছে উইমেন্স 10 মিটাৰ এয়াৰ পিষ্টল 2টোত আছে 10 মিটাৰ এয়াৰ পিষ্টল তাত তেওঁ জিকিছে আৰু লগতে তেওঁ 10 মিটাৰে হয় ইটোও 10 মিটাৰ সেয়াও হৈছে এয়াৰ পিষ্টল কিন্তু ইয়াতে মিক্সড হয় ইয়াতে তেওঁ টিমত জিকিছে 2 and 3 তো ইয়াতে যদি অপশ্যন 2 3 ক'ত আছে চি অপশ্যন নম্বৰ চিত আছে 2 and 3 তো এইটো ইম্পৰ্টেণ্ট হয় ভালদৰে চাই ৰাখিব আৰু মানু ভাক্কাৰ কিহৰ লগত ৰিলেটেড সেইটোও আপোনালোকে চাই ৰাখিব নেক্সটটো হৈছে হু ৱাজ এপইণ্টেড এজ দ্য নিউ ছেক্ৰেটাৰী অফ BCCI নিউ ছেক্ৰেটাৰী কোন সুধিছে এয়া হৈছে দেৱজিৎ শইকীয়া অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট ওৱান দেৱজিৎ শইকীয়া আগতে আছিল কোন জয় শাহ নেক্সট কুৱেশ্যনটো হৈছে হু ওৱান দ্য মষ্ট ৰিচেণ্ট 70th বৰদলৈ ট্ৰফি কোনে জিকিছে সুধিছে ইয়াৰে অপশ্যনবিলাকৰ ভিতৰত অপশ্যন আমাৰ চি হ'ব ৰাইট আনচাৰ নৰ্থ NF ৰেলৱে হৈছে আমাৰ 70th যিটো আমাৰ বৰদলৈ ট্ৰফি তাৰে উইনাৰ নেক্সট কুৱেশ্যনটো হৈছে হুইচ ইণ্ডিয়ান ষ্টেট হেজ বিন অফিচিয়েলি ডিক্লেয়াৰ্ড দ্য কাণ্ট্ৰিজ ফাৰ্ষ্ট ফুল্লি লিটাৰেট ষ্টেট এইটো বহুত ইম্পৰ্টেণ্ট হয় পৰীক্ষাৰ কাৰণে তো এনেকুৱা ফুল্লি আমাৰ লিটাৰেট ষ্টেট কোনখন বনিছে সুধিছে কোনখন আমাৰ ইণ্ডিয়ান ষ্টেট তো ইয়াৰে অপশ্যনবিলাকৰ ভিতৰত অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট ওৱান মিজোৰাম
কুৱেশ্যন নম্বৰ 9 গুকেশ ডি ইজ ৰিলেটেড টু হুইচ স্পৰ্ট আমি গুকেশ ডি নাম সকলোৱে শুনি আছোঁ তেওঁ কোনটো গেমৰ লগত ৰিলেটেড সুধিছে তো সেয়া হৈছে অপশ্যন নম্বৰ বি চেছ নেক্সট কুৱেশ্যন হৈছে হু ৱাজ এৱাৰ্ডেড দ্য প্ৰেষ্টিজিয়াছ ডক্টৰ ভূপেন হাজৰিকা এৱাৰ্ড ইন 2025 চনৰ ভূপেন হাজৰিকা এৱাৰ্ড কোনে পাইছে সুধিছে এইটো হ'ব অপশ্যনবিলাকৰ অপশ্যন নম্বৰ চি জুবিন গাৰ্গ আজিলৈ এইকেইটাই প্ৰশ্ন ৰাখিছোঁ বহুত বেছি প্ৰশ্ন ৰখা নাই আপোনালোকে ভালদৰে আপোনালোকৰ প্ৰিপেৰেশ্যন চলাই যাওক নেক্সট মই আপোনালোকে কৈ আছিলে যে আৰ্টিকল আৰু আমাৰ এমেণ্ডমেণ্টৰ কুৱেশ্যন লাগে এইটো আহেই প্ৰত্যেকখন পেপাৰতে তেনেকুৱা এটা হ'লেও কুৱেশ্যন আছে মই নেক্সট ক্লাছত যিবিলাক আমাৰ আগৰ প্ৰিভিয়াছ ইয়েৰৰ পেপাৰৰ লগত ৰিলেট কৰি কিছুমান এমেণ্ডমেণ্ট আৰু কিছুমান আৰ্টিকলছ লৈ আহিম যিবিলাক ইম্পৰ্টেণ্ট হয় পৰীক্ষাৰ কাৰণে আপোনালোকে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ আৰু লগতে আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে তেন্তে আপোনাৰ লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আপোনালোকে যেতিয়া B.Ed এণ্ট্ৰেঞ্চ পাছ কৰাৰ পাছত ছিট পাব তাৰপাছত মই B.Edৰ যিবিলাক কোৰ্চ হয় কণ্টেণ্ট হয় সেইবিলাককো আপোনালোকক দি দিম তাৰপাছত যিবিলাক এক্টিভিটিছ আছে আপোনালোকৰ যি কাম আছে সেইবিলাককো মই আপোনালোকক ভালদৰে বুজাই দিম এটা বহুত মানে এনেকুৱা হয় যে কোনোবা গাইড দিলে বহুত ভাল হয় মোৰ মানে এই যিবিলাক বহুত আছে ন ষ্টুডেণ্টবিলাকে সোধে তো সেই বস্তুবিলাকো আপোনালোকে পাব সেইকাৰণে B.Edৰ গোটেই বস্তুটো মোৰ চেনেলটোৱে B.Edৰ মানে ৰিলেটেডে হয় তো B.Edৰ যিবিলাক কণ্টেণ্ট হয় এক্টিভিটি হয় যিকোনো ধৰণৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব পাৰে আৰু লগতে আপোনালোকে টেটৰ প্ৰিপেৰেশ্যনৰ কাৰণেও চেনেলটো ফ'ল' কৰি ছাবস্ক্ৰাইব কৰিব আৰু লগৰ বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰিব থেংক ইউ ফৰ ৱাচিং